বন্ধুসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। মই বিপ্লৱ পুনৰ আপোনালোকৰ মাজত নতুন এটা ভিডিঅ' লৈ উপস্থিত হৈছোঁহি। বন্ধুসকল, ইতিমধ্যে মই মোৰ চেনেলত ছবিৰ লগত জড়িত বিভিন্ন ধৰণৰ ভিডিঅ' আপলোড কৰিছোঁ। যিসকলে ভিডিঅ'বিলাক চোৱা নাই অনুগ্ৰহ কৰি এবাৰ চাই ল'ব। বন্ধুসকল, ছবিৰ এই যি যাত্ৰা মই আৰম্ভ কৰিছোঁ, এই যাত্ৰাত আপোনালোকৰ সকলোৰে সহায় সহযোগিতা নিৰন্তৰভাৱে কামনা কৰিছোঁ। বলক দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, ইতিমধ্যে মই ত্ৰিভুজৰ জৰিয়তে কি অংকন কৰিব পৰা যায় তাৰ পাৰ্ট 1টো আপলোড কৰিছোঁ। যিসকলে চোৱা নাই তোমালোকে চাই ল'বা। আজি মই বনাম পাৰ্ট 2। এনেদৰে ত্ৰিভুজ বনাবা, তাৰপিছত এনেকৈ চাৰ্কলটো বনাই দিবা, ইয়াৰ ভিতৰত এটা হাফ চাৰ্কল বনাবা, তাৰপিছত এনেকৈ দীঘলকৈ 1 2টা লাইন দিবা, তাৰপিছত এইটো এনেদৰে কৰি দিবা, তাৰপিছত ইয়াত এনেকৈ এম এটা বনাই দিবা, এটা চকু বনাবা, ইয়াত 1 2 1 2 তাৰমানে দুটা চি বনাবা। তো তোমালোকৰ পাৰ্ট ৰেডি। ঠাৰি বনাই দিবা, গছৰ পাৰ্ট ৰেডি। অ'কে, এতিয়া নেক্সট বনাম আমি এটা গছৰ পাৰ্ট। এনেকৈ আগতে ট্ৰাইংগেল বনাবা। ট্ৰাইংগেল বনোৱাৰ পিছত এনেকৈ কৰি এটা লাইন দিবা, এনেকৈ এটা লাইন এটা দিবা। দিয়াৰ পিছত ইয়াত 1 ইয়াত 2 এনেকৈ দীঘলকৈ লৈ আহিবা, এনেকৈ ঘূৰাই দিবা দুটা লাইন, এতিয়া পেলাই দি দিবা 1 2 1 2 1 2 1 2। এইটো হৈ গ'ল গছৰ পাত। নেক্সট বনাম আমি এটা ৱাটাৰমেলন। ঠিক তেনেদৰে এটা ট্ৰাইংগেল বনাবা। ইয়াত আমাৰ এইটো ৰাউণ্ড কৰি দিব লাগিব। এইটো শ্বেপ আমাৰ ৰাউণ্ড হৈ যাব, আৰু লগতে এইটো শ্বেপো ৰাউণ্ড হৈ যাব। তোমালোকে এইটো ইচ্ছা কৰিলে এইটো মুচি দিব পাৰা। তাৰপিছত এনেদৰে লাইন, এইটো হৈ গ'ল ৱাটাৰমেলনৰ গুটি। নেক্সট বনাম আমি এটা আইচক্ৰীম। ত্ৰিভুজটো আমি উল্টাই দিম এনেদৰে। তাৰপিছত এনেকৈ এটা লাইন দিলোঁ, তাৰপিছত 1 2 3 4 5 এনেকৈ দিলোঁ, আকৌ 1 2 3 4 5 এনেকুৱা দিলোঁ। তাৰপিছত এইটো এনেকৈ কৰি দিলে আমি লগাই দিম। এইটো হৈ গ'ল আইচক্ৰীম। নেক্সট বনাম আমি এটা জাপি। এনেকৈ এটা লাইন দিলা, তাৰপিছত ইয়াত এনেকৈ ডাব্লিউ এটা বনাই দিলা, তাৰপিছত 1 2 3 4 5 এনেকৈ দিলা, 1 2 3 4 5 হৈ গ'ল। তোমালোকে খালি এটা কাম কৰিবা, এইখিনি জেগা অলপ ৰাউণ্ড কৰি দিবা, আৰু লগতে এইটো জেগা অলপ ৰাউণ্ড কৰি দিবা, এইটো জেগা অলপ মুচি দিবা। তাৰপিছত এনেকুৱা আমি এটা ৰাউণ্ড বনাই দিম। ইয়াৰ পৰা আমি আৰু এটা ৰাউণ্ড বনাম। এইটো এনেকুৱা দিলা, এইটো এনেকুৱা হ'ব, এইটো এনেকুৱা দিবা, আৰু এটা এইটো এনেকুৱা দিবা। চ' এইটো হৈ গ'ল আমাৰ জাপি। এতিয়া আমি এইটো কালাৰ কৰিম। চৰাইটো আমি হালধীয়া কালাৰ দিলোঁ। আমি হালধীয়া কালাৰ কৰিম চৰাইটো। এইটো হ'ল চৰাইৰ পাখি। তোমালোকে বিভিন্ন ধৰণৰ কালাৰ ব্যৱহাৰ কৰিব পাৰা। ইয়াত মই সেউজীয়া ব্যৱহাৰ কৰি আছোঁ। তোমালোকে নিজৰ পচন্দ অনুসৰি কালাৰ ব্যৱহাৰ কৰিব পাৰা। খালি কালাৰ কৰি চাবা বন্ধুসকল, যাতে লাইনৰ পৰা বাহিৰত কালাৰটো ওলাই নাযায়, সেইটো তোমালোকে ধ্যান ৰাখিবা। তাৰপিছত আমি ডিম এটাকো এনেকৈ সেউজীয়া এটা কালাৰ কৰি দিলোঁ, আকৌ ৰঙা এটা কালাৰ কৰি দিম। মুখখন আমি কি কৰি দিম, উটটো ৰেড। চকুৰ কাৰণে আমি ব্যৱহাৰ কৰিম ক'লা কালাৰ, যিটো ক'লা ৰং আছে এইটো ব্যৱহাৰ কৰিম চকুৰ কাৰণে। এই গছত আমি কালাৰ দিম ব্ৰাউন কালাৰ।
এনেদৰে চৰাইটোৰ ভৰিত আমি ৰং কৰিম মাটিয়া কালাৰ। গতিকে চোৱা বন্ধুসকল, কিমান ধুনীয়াকৈ ট্ৰাইংগলৰ জৰিয়তে চৰাই এটা হৈ গ'ল। তোমালোকে এই লাইনটো প্ৰয়োজন সাপেক্ষে মুছি দিব পাৰা। এতিয়া পাতটো কালাৰ কৰিম, পাতটো আমি সেউজীয়া কৰিম। পাতটো হৈ গ'ল আমাৰ সেউজীয়া ৰং। চ' মই ইয়াত লাইট গ্ৰীণ ব্যৱহাৰ কৰি আছোঁ। লাইট গ্ৰীণ ব্যৱহাৰ কৰিবা। তাৰপিছত আমি ইয়াত দিম ডিপ গ্ৰীণ। এনেদৰে যিসকলে পাৰ্ট 1টো চোৱা নাই, তোমালোকে পাৰ্ট 1টো চাই ল'বা। এনেদৰে মই তোমালোকৰ বাবে আৰু বিভিন্ন ধৰণৰ ছবি লৈ আহিম। চেনেলটোত তোমালোকে ছাবস্ক্ৰাইব কৰি থবা। এইটো হৈ গ'ল গছৰ পাত। এতিয়া এইটো হৈ গ'ল আমাৰ ৱাটাৰমেলন। ইয়াত আমি কি কালাৰ দিম? ৰেড কালাৰ। ইয়াত আমি ৰঙা ৰংটো দিম। বন্ধুসকল, এনেদৰে তোমালোকে যদি ছবি আঁকিব পাৰা, তোমালোকে চাবা তোমালোকৰ ছবিৰ প্ৰতি এটা সুন্দৰ এটা অনুভৱ হৈ আহিব। ছবিটো ভাল লগা হ'ব তোমালোকৰ। ছবি বস্তুটো ইমান ধুনীয়া বস্তু, যেতিয়া তোমালোকে কৰিবা নিজে বুজি পাবা। ছবিটো আমি বগা ৰাখিম আৰু ইয়াৰ তলত আমি সেউজীয়া কৰি দিম। আৰু অলপ বিচাৰিলে তোমালোকে ইয়াত ডিপ গ্ৰীণটো কৰি দিব পাৰা। এতিয়া আমাৰ হৈ গ'ল এইটো আইচক্ৰীম। আইচক্ৰীমৰ কাৰণে আমি এইটো কালাৰ ইউজ কৰিম। কালাৰ কৰি তোমালোকে অলপ সাৱধান হ'বা, যাতে লাইনৰ পৰা কালাৰটো বাহিৰত ওলাই নাযায়। সেইটো কৰি তোমালোকে ধ্যান ৰাখিবা। ইয়াত আমি দিম ৰঙা ৰং। ইয়াত আমি লাইট গ্ৰীণ ব্যৱহাৰ কৰিম। কিমান ধুনীয়াকৈ আমি চৰাই এটা বনালোঁ, এটা গছৰ পাত বনালোঁ, ৱাটাৰমেলন বনালোঁ, আইচক্ৰীম বনালোঁ। এতিয়া আমি বনাম জাপি। জাপিত পোনপ্ৰথমে আমি এইটো কালাৰ কৰিম। এইটো হালধীয়া মাৰিবা তোমালোকে। এইটো এৰি দিবা। ইয়াত হালধীয়া দিবা। আকৌ এইটো এৰি দিবা। ইয়াত হালধীয়া ব্যৱহাৰ কৰিবা। এটা এৰি এটা তোমালোকে হালধীয়া দিবা। জাপি নিশ্চয় দেখিছা। যিসকলে জাপি আঁকিবলৈ টান পোৱা, এইটো শ্বেপৰ জৰিয়তে তোমালোকে যদি বনোৱা, তেনে মই ভাবোঁ অতি সহজতে বনাব পাৰিবা। ইয়াত আমি ৰঙা ৰংটো ব্যৱহাৰ কৰোঁ। এনেদৰে তোমালোকে কৰিব পাৰা। ৰঙা ৰংটো দি দিছোঁ আমি। তোমালোকে জাপি নিশ্চয় দেখিছা। এনেদৰে আমি কালাৰ কৰিম। ইয়াত দিম আমি ৰঙা ৰং। ইয়াত দিম আমি ৰঙা ৰং। ইয়াত পোনপ্ৰথমে অলপ হালধীয়া মাৰিম। হালধীয়াৰ লগত আমি ইয়াতে অলপ অলপ ৰঙা ৰংটো ব্যৱহাৰ কৰিম। আৰু ইয়াত আমি ৰং কৰিম ব্ৰাউন কালাৰ। তাৰপিছত যিখিনি আমাৰ লাইন থাকিব, ইয়াত আমি ব্ৰাউন কালাৰ দি কৰি দিম।
বন্ধুসকল, আশা কৰোঁ ভিডিঅ'টো চাই ভাল পালে। এনেদৰে ছবিৰ লগত জড়িত আন ভিডিঅ' লৈ মই আপোনালোকৰ মাজত খুব সোনকালে উপস্থিত হ'ম। আজিলৈ আহিছোঁ, পুনৰবাৰ লগ পোৱাৰ আশাৰে। জয় আই অসম।